নমস্কাৰ আৰু এটা ইম্পৰ্টেণ্ট টপিক এই ফটোখনত দেখিছেনে শিশুটোৰ স্কেল্পত এইটো হালধীয়া কালাৰৰ এনেকুৱা এটা পেটছেছ হৈছে কি হয় এইটো এইটো কি এইটো ক্ৰেডল কেপ বুলি কয় নৱজাতক শিশুসকলৰ ক্ষেত্ৰত জন্মৰ পাছত 3 মাহৰ পৰা 4 মাহৰ ভিতৰত এইটো মেক্সিমাম হোৱা দেখা যায় ক্ৰেডল কেপ এইটো কি ক্ৰেডল কেপ ইয়াৰ পৰা কিবা ক্ষতি হয় নেকি শিশুবিলাকৰ এইটোৰ পৰা কিবা ভয় খাব লগা আছে নেকি এইটো কিবা ইনফেকচিয়াছ নেকি নহয় এইটো লৈ পেলাই চিন্তাৰ কাৰণ নাই এইটো জন্মৰ সময়ত 3 পৰা 4 মাহৰ ভিতৰত দেখা যায় য়েল্লোইছ গ্ৰিছি স্কেল্প টাইপ এনেকুৱা পেটছেছ থাকে যিটো দুটা থিয়ৰী আছে কিহৰ কাৰণে হয় এটা হ'ল যে আমাৰ হেয়াৰ ফলিকল যিবিলাক আমি ছেবিচিয়াছ গ্লেণ্ড বুলি কওঁ সেইবিলাকৰ পৰা অইলটো বেছি নিৰ্গত হ'লে তাতে জমা হৈ পেলাই এনেকুৱা হৈ যায় আৰু নহ'লে দ্বিতীয়তে এটা ইষ্ট থাকে যিটো নেকি অলপমান তাতে অভাৰ গ্ৰ'থ হ'লেও এনেকুৱা হয় চ' মেক্সিমাম এইটোৰ ইটিঅ'লজি আননোন হয় এইটো কিহৰ কাৰণে হয় এইটো গম নাপায় কিন্তু দুটা থিয়ৰী আছে যি দুটা ক'লোঁ সেইকাৰণে এইটো হোৱা দেখা যায় চ' মেক্সিমাম শিশুৰ ক্ষেত্ৰত পেৰেণ্টছসকলে চিন্তা কৰে যে এইটো কি বস্তু এইটোৰ পৰা কিবা আমাৰ শিশুটোৰ অপকাৰ হ'ব নেকি এইটো অপকাৰ একো নহয় আমাৰ যেনেকৈ এডাল্টৰ থাকে ডেনড্ৰাফ তেনেকৈ এইটো শিশুসকলৰ ক্ষেত্ৰত ক্ৰেডল কেপ বুলি কয় এইটো অট'মেটিকেলি 12 মাহ বয়সত 1 বছৰ বয়সৰ ভিতৰত এইটো অট'মেটিকেলি গুচি যায় যদি বেছিকৈ অলপমান থাকি যায় তেতিয়াহ'লে আপোনালোকে কি কৰিব ঘৰত আমাৰ যেনেকৈ ফণি থাকে এটা নিউবৰ্ণক ইউজ কৰিব পৰা এটা ফণি থাকে খুব কোমলীয়া এটা সৰু এটা ফণি থাকে সেইটো দি আপোনালোকে লাহে লাহে যদি এনেকৈ হেয়াৰ কম কৰে এনেকৈ যদি কম কৰে তেতিয়াহ'লে এইটো আঁতৰি যায় লাহে লাহে পেটছেছখিনি আঁতৰি আহে আৰু এভৰি অল্টাৰনেট ডে যিবিলাক শ্বেম্পু থাকে শিশুৰ শ্বেম্পু সেইবিলাক দি পেলাই শ্বেম্পু কৰিব লাগে তেতিয়া এইটো কোমল হৈ পেলাই নিজে নিজেই আঁতৰি গুচি আহে আৰু যদি বেছিকৈ কেতিয়াবা যদি অলপমান ডাঠ হৈ পেলাই যদি প্ৰলেপৰ নিচিনা পৰি থাকে তাৰপৰা যদি অলপমান পানী চানী ওলায় বা কিবা অসুবিধা হয় তেতিয়াহ'লে আপোনালোকে এজন শিশুৰ ডক্টৰ দেখুৱাই ল'ব তেতিয়া ডক্টৰ দেখুৱাটো দৰকাৰী নহ'লে মেক্সিমাম ক্ষেত্ৰত এইটো অট'মেটিকেলি 12 মাহ বয়সত নিজে নিজেই গুচি যায় ক্ৰেডল কেপ বুলি কয় এইটোক লৈ পেলাই বৰ বেছি চিন্তা কৰিব নালাগে বহুতেই কুৱেশ্যনটো কৰে আৰু দেখি ভয়ো খাই যায় যে মোৰ নিউবৰ্ণ শিশুটো এইটো কি হ'ল পটককৈ এইটো মাথাত চ' আপোনালোকে এইটো শ্বেয়াৰ কৰি দিব ভিডিঅ'টো বহুতে জানিব বিচাৰিছিলে আৰু এইটো মানে পেৰেণ্টছসকলে এইটো চিন্তাও কৰে কিহৰ কাৰণে হ'ল কি হ'ল চ' মই ভিডিঅ'টোত যিমানখিনি পাৰোঁ চেষ্টা কৰিলোঁ আপোনালোকক এইটো বুজাবৰ কাৰণে যে ক্ৰেডল কেপ কি বস্তু ইয়াক লৈ পেলাই আমি চিন্তনীয় এইটো বিষয় হয়নে নহয় ইয়াক লৈ আমি চিন্তা কৰিব লাগে নে নেলাগে ই কেনেকৈ ভাল হয় আৰু ক'ৰ পৰা হয় গোটেইখিনিয়ে ক'লোঁ চ' এইটো চিন্তা কৰিবলগীয়া একদমেই নহয় ইয়াক লৈ পেলাই আপোনালোকে চিন্তা নকৰিব বাছ ভিডিঅ'টো অলপমান শ্বেয়াৰ কৰি দিব যাতে চবেই পায় চবেই যাতে জানে কাৰণ জানিলে আমি বস্তুটোৰ পৰা আমি মানে যিটো চিন্তা হয় চিন্তাটোৰ পৰা আমি লাভ কৰিব পাৰিম এইটোক লৈ পেলাই চিন্তাৰ কোনো কাৰণেই নাই অলৰেডি ক'লোঁ এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিব তেতিয়া সকলোৱে পাব আৰু সকলোৰ কাৰণে এইটো ভাল হ'ব ধন্যবাদ